ত' ঠিক আছে ৱেলকাম বেক টু দাদা বৃহ সৌভূললৈ এটা বিশেষ গুৰুত্বপূৰ্ণ ভিডিঅ' সব চৌভন কুল এটা বহুতেই ভাল খবৰ ডি এম ই আছাম অৰ্থাৎ ডাইৰেক্টৰ অফ মেডিকেল ইডুকেশ্যন আছামৰ তৰফৰ পৰা নতুনকৈ দুহেজাৰ ঊনৈছটা ভেকেঞ্চি ওলাইছে গ্ৰেড থ্ৰী আৰু গ্ৰেড ফ'ৰ প'ষ্টটোৰ কাৰণে ত' এই প'ষ্টকেইটাত আপোনালোকে কেনেকৈ আবেদন কৰিব লাগে একদম এ টু জেড লাইভ ডেমৰ দেখাই দিম কেনেকুৱা কি প্ৰচেছত আপোনালোকে আবেদনটো কৰিব লগতে এইখিনিতে আৰু এটা গুৰুত্বপূৰ্ণ কথা এই আবেদনটো কৰাৰ বাবে আপোনালোকে এক টকাও দিব নালাগে মাচুল হিচাপে আপোনালোকে ফ্ৰীতে এই জবটো বা এই ভেকেঞ্চিৰ বাবে আবেদন কৰিব পাৰিব ইয়াতে আপোনালোকৰ গ্ৰেড থ্ৰী আৰু গ্ৰেড ফ'ৰ প'ষ্ট আহিছে তো সম্পূৰ্ণ ডিটেইলছৰ সৈতে ভিডিঅ'টোত আপোনালোকক দেখাই আছোঁ বা আপোনালোকে আবেদন কেনেকৈ কৰিব লাগে সম্পূৰ্ণ ডিটেইলছ সৈতে আপোনালোকক লাইভ ডেমৰ দেখাইছোঁ তো যিয়ে নহওক আমি মেইন ভিডিঅ'টোলৈ আগবাঢ়োঁ কিন্তু তাৰ আগতে যদি আমাৰ মিষ্টেছ অসম ইউটিউব চেনেলটো আজি প্ৰথমবাৰ আহিছে এতিয়ালৈকে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই প্লিজ ছাবস্ক্ৰাইব কৰি ল'ব আমাৰ অতি সোনকালে হাণ্ড্ৰেড কে অৰ্থাৎ এক লাখ ছাবস্ক্ৰাইবাৰ হ'বৰে হ'ল ত' প্লিজ আপোনালোকে ছাবস্ক্ৰাইব কৰিব এনেকুৱা এডুকেশ্যন ৰিলেটেড ভিডিঅ'ৰ লগতে বা জব ৰিলেটেড ভিডিঅ'ৰ লগতে আপোনালোকে গপ ৰিলেটেড যিবিলাক স্কীম আছে সকলো আপডেটবিলাক আপোনালোকে পাই থাকিব চ' প্লিজ আপোনালোকে ছাবস্ক্ৰাইব কৰিব চ' বন্ধু প্ৰথমে আপোনালোকে চাই লওক ইয়াতে মই এটা ৱেবছাইট ওলাইছোঁ এইটো আমাৰ ৱেবচাইট হয় অসম ফাৰ্ষ্ট জব এলাৰ্ট ডট ব্লগ স্পট ডট কম তো এই ৱেবচাইটত আহিলে আপোনালোকে এনেকুৱা এটা আৰ্টিকল পাব আৰু এই আৰ্টিকলখনৰ লিংকটো এই ভিডিঅ'টোৰ ডেছক্ৰিপশ্যনত আছে তাতে ক্লিক কৰিলে আপোনালোকে ডাইৰেক্ট এইখন পেজত আহি যাব আৰু এটা হলে আপনাদের তলফালে স্কুল কৰিলে আপনাদের এটা পাৰিব সম্পূৰ্ণ ডিটেলস হৈতে দিয়া আছে কেনেকুৱা কি কোস্ট আহিছিলে বা কেনেকুৱা কি আবেদন চলি আছে সো এটা আপনাদের প্ৰথমে চাই লওক যে এলিজিবিলিটি ক্রাইটেরিয়া সো গ্ৰেড থ্রি পোস্টর কারণে টেকনিক্যাল পোস্ট আছে তাৰ বাবে তার আপনাদের কেন তারপর গ্ৰেড ফোর বা গ্ৰেড থ্রি নন টেকনিক্যাল আছে সম্পূৰ্ণ ডিটেলস হাতে দিয়ে আছে ডিজিটালাইক্সেশন কিমান আছে ও বিসি এম ও বি সির কারণে আর মেইন বস্তু হল গ্ৰেড থ্রি টেকনিক্যাল পোস্ট আছে তিন এক হাজার বিয়াল্লিশটা আৰু ইয়াতে আপোনালোকৰ কোনটো প'ষ্টৰ বাবে কিমানটা ভেকেঞ্চি ইয়াতে দিয়া আছে চাওক গোটেইখিনি দিয়া আছে তো আপোনালোকে আৰ্টিকেলখন চাই এবাৰ এবাৰ পঢ়ি চাব পাৰে চ' সম্পূৰ্ণ ডিটেইলছ ইয়াতে দি আছে ত' যিয়ে নক ইয়াতে এইখন ৱেবছাইটত অহাৰ পিছত আপোনালোকে তলফাৰ যেতিয়া স্কুল কৰিব ইয়াতে চাব যে ইম্পৰ্টেণ্ট ডেট এণ্ড লিংক ফৰ ডি আমি ৰিকুৱাইটমেণ্ট আছাম যিটো সেইটো ইয়াতে দি আছে প্ৰথম ইয়াতে আপোনালোকৰ যিটো ন'টিফিকেশ্যন সেইটো আপোনালোকে চাব পাৰিব যিটো নটিফিকেশ্যন গ্ৰেড থ্ৰীৰ কাৰণে টেকনিকেল প'ষ্টৰ সেইটো আপোনালোকে ইয়াতে চাব পাৰিব চৰি ইয়াতে গ্ৰেড থ্ৰি কাৰণে গোটেইখিনি দিয়া আছে টেকনিকেল নন টেকনিকেল তাৰপিছত গ্ৰেড ফ'ৰৰ কাৰণে এটা দিয়া আছে আৰু তাৰপিছত ইম্পৰ্টেণ্ট বস্তু যে এই যিটো প'ষ্ট আহিছে এইটো আপোনালোকৰ আগতেই ভেকেঞ্চিকেইটা আহিছিলে ত' আকৌ মানে এক্সটেণ্ড কৰিছে ডেটটো এপ্লাই কৰাৰ কাৰণে আৰু এক্সটেণ্ড ডেট হ'ল আপোনালোকে একত্ৰিছ তাৰিখ আঠ মাহ দুহেজাৰ চৌব্বিছ অৰ্থাৎ এই চলিত মাহৰ অৰ্থাৎ আগষ্টৰ একত্ৰিছ তাৰিখলৈকে আপোনাক আবেদন কৰিব পাৰিব আৰু ইয়াতে আপোনালোকৰ সেই হেৰি এক্সটেণ্ডেড যিটো ডেট সেইটো আপোনালোকে ইয়াতে গৈ চাব পাৰিব আৰু লাষ্টলি যিটো হ'ল আপোনাৰ এপ্লাই কৰাৰ কাৰণে ত' এপ্লাই কৰাৰ কাৰণে যিটো লিংক সেইটোৱে চাব যে ফৰ এপ্লাই অনলাইন চ' ইয়াতে জাষ্ট ক্লিক হেয়াৰটো ডাউনলোড মানে ক্লিক হেয়াৰত ক্লিক কৰিব ক্লিক কৰিলে আপোনালোকে এইখন পেজত আহি যাব আৰু এইখন পেজত আহিলে আপোনালোকে সম্পূৰ্ণ ডিটেইল চাব পাৰিব ইয়াতে চাব যে প্ৰথমে দি আছে আপোনালোকৰ নামটো তো আপোনাৰ সম্পূৰ্ণ নাম ইয়াতে ফুল নামটো ইয়াতে দিব লাগিব তাৰপিছত দেউতাকৰ নাম আপোনালোকৰ ডকুমেণ্টচ পাইছে এইবিলাক বস্তু দিব ইয়াতে আপোনালোকৰ আধাৰ কাৰ্ড বা পান কাৰ্ডত যেনেকুৱা আছে সেনেকুৱা নামটো দিব পাছপৰ্টত যিয়ে নহওক এনেকুৱা গভৰ্ণমেণ্ট ডকু ডকুমেণ্ট যিবিলাক আছে তাৰ মতে আপোনালোকৰ নামটো দিব তাৰপিছত কে কেণ্ডিডেট ফাদাৰ্ছ নেম অৰ্থাৎ দেউতাকৰ নামটো মাদাৰ্ছ নেম যদি কাৰোবাৰ ৱাইফ আছে তেতিয়াহ'লে আপোনালোকৰ ৱাইফৰ নামটো দিব যদি কোনোবাই বিয়া পতা নাই তেতিয়াহ'লে একো নাই ইয়াতে জাষ্ট ব্লাংক মাৰি দিব তাৰপিছত আপোনালোকৰ ডেট অফ বাৰ্থ ডকুমেণ্ট ৱাইজ আপোনালোকৰ ডেট অফ বাৰ্থ তাৰপিছত আপুনি ফেইল ফিমেল না মেল ইয়াতো আপোনালোকে চিলেক্ট কৰিব বা ট্ৰাঞ্চজেণ্ডাৰ যদি হয় সেইটো আপোনালোকে ইয়াতে চিলেক্ট কৰিব পাৰে তো এনেকুৱা আপোনালোকৰ মেল ফিমেল ট্ৰাঞ্চজেণ্ডাৰ এইটো চিলেক্ট কৰিব তাৰপিছত এড্ৰেছ কছপনডেঞ্চ ত' ইয়াতে আপোনালোকৰ ভিলেজ প্ৰথমে দিব প'ষ্ট অফিচ দিব তাৰপিছত আপোনালোকৰ ডিষ্ট্ৰিক্ট কামৰূপ এনেকুৱা আপোনালোকে দিব চিটি দিব তাৰপিছত আপোনালোকৰ ডিষ্ট্ৰিক্ট কোনটো হয় এটা আকৌ এটা আপোনালোকে চিলেক্ট কৰিব পাৰিব তাৰপিছত আপোনালোকৰ ষ্টেট কি নিশ্চয় অসম ত' আছামটো দিব তাৰপিছত আপোনালোকৰ পিনক'ড চ' পিনক'ড চাপ'জ মই দি দিলোঁ তো এনেকুৱা দিয়াৰ পিছত যদি আপোনাৰ এই গোটেইখিনি এড্ৰেছ আৰু পাৰমানেণ্ট এড্ৰেছ যদি চেম হয় তেতিয়াহ'লে আপোনালোকে এটা জাষ্ট টিক মাক দিব টিক মাক দিলে একদম তলত এইটো বস্তু অট'মেটিক আহি যাব এনেকুৱা চাওক যে এটা আহি গ'ল চ' এটা আন টিক মাৰিলে এইটো এই বস্তুকেইটা গুচি গ'ল আকৌ টিক মাক দিলোঁ মই গোটেইখিনি আহি গ'ল চ' এনেকুৱা আপোনালোকৰ যোনটো এড্ৰেছ যেনেকুৱা হয় আপোনালোকে দিলেই হ'ল তাৰপিছত আপোনালোকে এটা আপোনাৰ মোবাইল নাম্বাৰ দিব লাগিব পাৰ্চনেল মোবাইল নাম্বাৰ চ' মোবাইল নাম্বাৰটো দিয়াৰ পিছত আপোনালোকে ইয়াতে চেণ্ড অ' টি পিত ক্লিক কৰিব লাগিব আৰু চেণ্ড অ' টি পিত ক্লিক কৰাৰ লগে লগে মানে আপোনাৰ মোবাইলত অ' টি পি যাব সেই অ' টি পি কেইটা ইয়াতে বঢ়াই কিনে আপোনালোকে ভেৰিফাইড ক্লিক কৰিব লাগিব আৰু ভেৰিফাইড ক্লিক কৰিলে আপোনালোকে এই বস্তুটো মোবাইল নম্বৰটো ভেৰিফাই হৈ যাব তাৰপিছত ইয়াতে চাব যে অল্টাৰনেটিভ কণ্টেক্ট নাম্বাৰ বা টেলিফোন নম্বৰ এইবিলাক আপোনালোকে দিলেই হ'ব নিদিলেও হ'ব একো প্ৰব্লেম নাই ইমেইল এড্ৰেছটো দিব লাগিব তো দি দিব তাৰপিছত আপোনালোকৰ ইয়াতে নেশ্যনেলিটি অফ ইণ্ডিয়া এইটো আমাৰ ইণ্ডিয়া চৰি এটা নেশ্যনেলিটি অফ দ্য কেণ্ডিডেট চ' ইয়াতে আমাৰ ইণ্ডিয়া হৈয়ে আছে তাৰপিছত ফিজিকেল আইডেণ্টিফিকেশ্যন মাৰ্ক ত' আপোনাৰ যদি শৰীৰত কিবা মানে মাৰ্ক আছে যিটো মাৰ্কৰ দ্বাৰা আপোনাক মানে চিনাকি করব পাৰি হেনা যদি কিবা মার্ক থাকে এক বা দুই বা এই বা বি তো সেইবিল আপনাদের মার্ক দিব আর যদি নাই আপনাদের না বা নিয়া এখন দিলে হল তো আপনি থাকলেই দিব না থাকলেই নিদাব একো নাই প্রবলেম পিছত আপনাদের এটা চলবে যে রিজার্ভেশন সো এটা কেটেগরি অফ দ্য ক্যান্ডিডেট সো আপনি কোনটেগরি ক্যান্ডিডেট হয় এটা জেনারেল এস সি এস টি এস টি এইচ ও বি সি অম এম বিসি তো যখন হয় আপনাদের এটা সিলেক্ট ডু ইউ বিলং টু ফিজিকেল চেলেঞ্জ এণ্ড ডিপ্যাং অৰ্থাৎ আপুনি যদি বিকলংকৰ ড্ৰাইভাৰ হয় কোনোবা হাত ভৰি কেনেকুৱা কিবা হৈছে ত' সেনেকুৱা যদি হয় তেতিয়াহ'লে আপোনালোকে য়েছ দিব অনৰ্থাৎ আপোনালোকে ন দিব তাৰপিছত ৱেডাৰ কেণ্ডিডেট ইজ পাৰ্মানেণ্ট ৰেচিডেণ্ট অফ আছাম য় য়েছ আমি পাৰমানেণ্ট ৰেচিডেণ্ট অফ আছাম হয় যদি বাহিৰৰ হয় তেতিয়াহ'লে আপোনালোকে ন দিব চ' তাৰপিছত আহিলে মেইন বস্তু যোনটো হ'ল আপোনালোকৰ প'ষ্ট এপ্লাই চ' বন্ধু ক'ল এতিয়া এটা ইম্প'ৰ্টেণ্ট কথা কৈ আছোঁ যে এই প'ষ্টকেইটাত কোনসকল কেণ্ডিডেটে আবেদন কৰিব পাৰিব সেইটো এতিয়া কৈ আছোঁ চ' বল এই প'ষ্টকেইটাৰ বাবে আপোনালোকৰ অকল ছায়েন্সৰ বেকগ্ৰাউণ্ডৰ যিসকল ছাত্ৰ ছাত্ৰী আছে সেইসকলে আবেদন কৰিব পাৰিব অৰ্থাৎ মিনিমাম ইয়াতে যিহেতু এটা গ্ৰেড থ্ৰী টেকনিকেল প'ষ্টৰ কাৰণে আবেদন চলি আছে ত' অকল মিনিমাম মানে যিটো এডুকেশ্যন কোৱালিফিকেশ্যন সেইটো বি এচ চি হ'ব লাগিব ত' যদি বি এচ চি পাছ কৰিছে বা এম এছ চি কৰিছে ত' তেনেকুৱা ছাত্ৰ ছাত্ৰীয়ে এই পষ্টকেইটাত আবেদন কৰিব পাৰিব অন্যথা নোৱাৰে কিয়নো ইয়াতে মেডিকেল ডিপাৰ্টমেণ্টৰ প'ষ্ট হয় আৰু লগতে কোৱা হৈছে যে ইয়াতে টেকনিকেল প'ষ্ট অনলি আবেদন চলি আছে আৰু মই আপোনালোকক সম্পূৰ্ণ ইয়াতে দেখাইছোঁ যে আৰ্টিকলৰ তাতে সকলোখিনি বস্তু মই দেখাইছোঁ সেইবিলাক কৈ আছোঁ যে তাতে মই যে দেখাইছোঁ সেইটো বস্তু মানে এই প'ষ্টটো যে আহিছিলে এইটো বহুত আগতে আহিছিলে ফেব্ৰুৱাৰী মাহতে আহিছিলে ত' প'ষ্টকেইটা মানে আগৰ পৰাই মানে চলি আছিলে কিন্তু এই প'ষ্টটোৰ মানে এক্সাম বা কোনো ধৰণৰ ইণ্টাৰভিউ এইবিলাক একো হোৱা নাছিলে তাৰপিছত মানে এতিয়া আকৌ মানে সেই পষ্টটোতে মানে কেইটামান প'ষ্ট টেকনিকেল ভেকেঞ্চিৰ কাৰণে মানে কেইটামান ভেকেঞ্চি টেকনিকেল প'ষ্টৰ কাৰণে গ্ৰেড থ্ৰী মানে আৰু ভৰাই দিয়া হৈছে আৰু ইয়াতে অকল টেকনিকেল প'ষ্টেই আহিছে নন টেকনিকেল নহয় নন টেকনিকেল হ'লে আপোনালোকৰ গ্ৰেড থ্ৰীত বি কম হওক বা বি এ হওক এইসকল ছাত্ৰ ছাত্ৰীয়ে মানে আবেদন কৰিব পাৰিলেহেঁতেন ত' যিহেতু ইয়াতে টেকনিকেল আহিছে ত' অকল ছায়েন্সৰ ছাত্ৰ ছাত্ৰী ইয়াতে আবেদন কৰিব পাৰিব ত' এই বস্তুটো অলপ ভালদৰে চাই ল'ব ইয়াতে কিন্তু নন টেকনিকেল নহ'ব আৰু ইয়াতে আপুনি ইয়াতে নিশ্চয় চাই আছে আপুনি এজ দিব লাগিব ইয়াতে তেতিয়া আপোনালোকে ইয়াতে ভেকেঞ্চিকেইটা ওলাব মানে কোনটো বস্তুৰ কাৰণে আপোনাৰ ইলিজিবল হয় বা আপোনাৰ কোৱালিফিকেশ্যন ৱাইজ আপুনি কোনটো কাম কৰিব বিচাৰে বা আপুনি কোনটোত কোনটো ফিল্ডত আপুনি হেৰি কৰিছে ন'লেজ আছে সেইমতে আপোনালোকে ইয়াতে প'ষ্টটো চিলেক্ট কৰিব লাগিব কিন্তু ইয়াতে এজ প্ৰথমে মাৰিব লাগিব আৰু যদি ন মাৰে তেতিয়াহ'লে আপোনালোকে কিন্তু বাকীখিনি ফিল কৰিব নোৱাৰে ইডুকেশ্যন মানে কোৱালিফিকেশ্যন সেইখিনি বস্তু ফিল কৰিব নোৱাৰে আপুনি চ' এইখিনি বস্তু আপোনালোকে চাই ল'ব তো চোৱাৰ পিছত আপোনালোকে ইয়াতে তলফালে যাব তাৰপিছত দি পেলাই চাব যে আৰু বেলেগ বেলেগ আছে যেনেকুৱা আপোনাৰ ফটো আপলোড মানে ইডুকেশ্যন ডিপে মানে ডিটেইলছ তাৰপিছত আপোনাৰ ফটো আপলোড তাৰপিছত আপোনালোকৰ চিগনেচাৰ আপলোড এইখিনি দিয়াৰ পিছত আপোনালোকে পাছৱৰ্ড বনাব লাগিব চ' পাছৱৰ্ডকেইটা বহোৱাৰ পিছত আপোনালোকে ইয়াতে কি কৰিব তলফালে চাব যে ইয়াতে দুটা টিকমাৰ্ক দিব দিছে তিনি দুটা বক্সত তো এই দুটা বক্সত টিকমাৰ্ক দিয়াৰ পিছত আপোনালোকে এটা ফাইনেল ছাবমিটত ক্লিক কৰিব লাগিব কিন্তু ফাইনেল ছাবমিটত ক্লিক কৰাৰ আগতে আৰু এটা ইম্পৰ্টেণ্ট কথা আপোনালোকে এবাৰ ভালদৰে চাই ল'ব ওপৰত যি যি আপোনালোকে তথ্য দিছে বা যি ডাটা দিছে আপুনি সেই বস্তুখিনি শুদ্ধ হৈছে নে নাই যদি কাৰোবাৰ মিষ্টেক হৈছে তেতিয়াহ'লে আপোনালোকে প্ৰথমে কাৰেকশ্যন কৰি লওক ফাইনেল ছাবমিটৰ পিছত কিন্তু কাৰেকশ্যন নহ'ব তো কাৰেকশ্যন কৰাৰ পিছত আপোনালোকে যদি চব ঠিকেই আছে তেতিয়াহ'লে ফাইনেল ছাবমিট কৰিব ফাইনেল ছাবমিটৰ পিছত আপোনালোকে এটা পি ডি এফ ফৰ্ম আহিব মানে এটা ফৰ্ম আহিব সেই ফৰ্মত আপোনাৰ সম্পূৰ্ণ ডিটেইলছ থাকিব আৰু সেই বস্তুটো ছেভ কৰি ৰাখিব ক'ৰবাত লিখি থাকিব লিখি ৰাখিব মানে যিটো ৰেফাৰেঞ্চ আইডি বা এপ্লিকেশ্যন আইডি সেই বস্তুটো বা পাছৱৰ্ডটোতো আপুনি নিজেই বনাইছে সেইটোতো আপোনাৰ মনত থাকিবই লাগিব তো এইখিনি বস্তু ৰাখিব ৰখাৰ পিছত আপোনালোকে চাব কেতিয়াবা আপোনাৰ এডমিট কাৰ্ড আহিব আৰু আপুনি যাই একজামটো দিব পাৰিব তো এনেকুৱা প্ৰচেজত আপোনালোকৰ এপ্লাইটো কৰিব লাগে আৰু আকৌ এবাৰ কৈছোঁ এইটো অকল টেকনিকেল প'ষ্টৰ কাৰণে ছায়েন্স বেকগ্ৰাউণ্ডৰ ছাত্ৰ ছাত্ৰীৰ কাৰণে চ' এইটো আছিলে ভিডিঅ'টো যদি ভিডিঅ'টো ভাল আছে প্লিজ লাইক কৰিব মিছ চিছ অসম ইউটিউব চেনেলত যদি নতুন আহিছে প্লিজ ছাবস্ক্ৰাইব কৰিবলৈ নাপাৰিব চৌ বৰ্ণমিকলা আজিলৈকে মানে বা জয় অসম